Hello guys, welcome back to my YouTube channel DigantaGuwalla. মই দিগন্ত আজি আপোনালোকক দেখাম WhatsAppৰ ফিংগাৰপ্ৰিন্ট লকটো কেনেকৈ এনেবল কৰিব মানে WhatsAppত ফিংগাৰপ্ৰিন্ট লকটো কেনেকৈ ইউজ কৰিব আজি ভিডিঅ'তে বিষয়ে আলোচনা কৰিম বলক ভিডিঅ'টো আৰম্ভ কৰোঁ প্ৰথমতে আপোনাৰ মোবাইলৰ WhatsAppটো ওপেন কৰি ল'ব আৰু WhatsAppটো ওপেন কৰাৰ পিছতে সাইডৰ তিনটা ডট আছে তিনটা ডটত ক্লিক কৰিব তাৰ পিছত ইয়াত সেটিংত ক্লিক কৰি পেলাই এটো একাউন্ট ইয়াত আহি গৈছে একাউন্টত ক্লিক কৰিব তাৰ পিছত প্ৰাইভেচিত আহি পেলাই তলফালে আহিব ইয়াত দি আছে ফিংগাৰপ্ৰিন্ট লক ডিসেবল হৈ আছে এটো ক্লিক কৰিব যেতিয়া ইয়াত আহি যাব আনলক উইথ ফিংগাৰপ্ৰিন্ট when enabled you will need to use fingerprint to open WhatsApp you can still answer calls if WhatsApp is locked মানে আপোনাৰ ইয়াত ফিংগাৰপ্ৰিন্ট মানে এটো WhatsApp টো ফিংগাৰপ্ৰিন্ট দি লক কৰাৰ পিছত মানে WhatsApp টো ওপেন কৰিবলৈ হলে ফিংগাৰপ্ৰিন্ট লক তো আনলক কৰিব লাগিব তেতিয়া ফিংগাৰপ্ৰিন্ট মানে WhatsApp টো ইউজ কৰিব পাৰিব আৰু ইয়াত ফোন আহিলে ফোনটো ৰিসিভ কৰিব পাৰিব আৰু মেছেজ একো কৰিব নোৱাৰিব যেতিয়ালৈকে ফিংগাৰপ্ৰিন্ট ইউজ কৰি পেলাই আনলক যেতিয়ালৈকে নকৰিব মানে তেতিয়ালৈকে তাৰপিছত এটো আপোনাৰ ইয়াত এই নটিফিকেশনটো অন কৰিব তাৰপিছত তেনেকুৱা এটা আহিব কনফাৰ্ম ফিংগাৰপ্ৰিন্ট টাচ টু ফিংগাৰপ্ৰিন্ট সেন্সৰ ইয়াত আহি যাব আপোনালোকৰ আঙুলিটো ইয়াত মানে টাচ কৰি দিও ফিংগাৰপ্ৰিন্টৰ ইয়াত তাৰপিছত এটো ৰাইট সাইড আহি যাব তাৰপিছত এটো এনেকা আহিব যদি আপোনালোকৰ ইয়াত যদি এনেকা যদি অহা না তেতিয়া মানে আপোনাৰ মোবাইলটো আপডেট দিব আপডেট নিদিলে এনেকুৱা নাহিব পাৰে মানে তাৰপিছত আপোনাৰ মোবাইলত যদি ফিংগাৰপ্ৰিন্ট লকটো নাই তেতিয়া হলে ফিংগাৰপ্ৰিন্টটো এনেকুৱা নাহিব মানে যদি ফিংগাৰপ্ৰিন্টটো লক আছে যদি ফিংগাৰপ্ৰিন্ট দিয়া না প্যাটাৰ্ন দি থৈছে তেতিয়া ফিংগাৰপ্ৰিন্টটো আপোনালোকে দিব তাৰপিছত এটো আহি যাব তাৰপিছত ইয়াত দি আছে অটোমেটিক্যালি লক ইমিডিয়েটলি এটো ক্লিক কৰি থলে আপুনি WhatsApp ইউজ কৰাৰ পিছত লগে ইমিডিয়েট এটো লক হৈ যাব তাৰপিছত আফটাৰ 1 মিনিট মানে WhatsApp টো ইউজ কৰাৰ পিছত 1 মিনিটৰ পিছত মানে এটো লক হ'ব তাৰপিছত ইয়াত দি আছে আফটাৰ 2 মিনিটস মানে WhatsApp টো ইউজ কৰাৰ পিছত আধা ঘণ্টাৰ পিছত এটো লক হ'ব মানে তাৰপিছত ইয়াত শো কন্টেন্ট ইন নটিফিকেশন প্ৰিভিউ সেন্ডাৰ এন্ড মেছেজ টেক্সট ইনসাইড নিউ মেছেজ নটিফিকেশন ইয়াত মানে নতুন মানে নিউ মেছেজৰ নটিফিকেশন কিটা আহিব এই নটিফিকেশনটো যদি অন কৰি থয় তেতিয়া আপোনাৰ মোবাইলত মানে লক নখোলাকৈ নটিফিকেশন কিটা চাব পাৰিব মানে এনি নটিফিকেশন কিটা চাব পাৰিব কিন্তু মেছেজ একো কৰিব নোৱাৰে তো ভিডিওটো ভাল লাগিলে লাইক কৰিব শেয়াৰ কৰিব সাবস্ক্ৰাইব কৰিবলৈ নাপাৰিব থ্যাঙ্কস ফৰ ওয়াচিং